নমস্কাৰ মই স্বাগতম জনাইছো সকলোকে আমাৰ অসম প্ৰহৰী সিৰিজৰ অন্য এটি ভিডিঅ'লে অসম প্ৰহৰী হৈছে your one stop solution for GS paper 5 and Assam related current affairs প্ৰত্যেক অসম প্ৰহৰী সিৰিজত আমি ডিসকাস কৰো বিগত হৈ যোৱা 1 উইকৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ আৰু ঠিক তেনে ধৰণে এই সপ্তাহৰ যদি আমি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ চাবলৈ যাম we will see that there was a news on wildfire that had occurred in the Amchang wildlife sanctuary and this was making headlines in the national as well as the state media এটা কথাটো হৈছে disaster management এটা খুব substantial portion আমাৰ হোল্ড কৰে in GS paper 3 as well as GS paper 5 আৰু আমি এটা বস্তু লক্ষ্য কৰো whenever I check copies I see যে disasters of Assam ৰ কথা আমি উল্লেখ কৰো we are limited to landslide earthquake আৰু আমাৰ flood কিন্তু অসমৰ forest fire বা wildfire is also a very disastrous disaster that happens in Assam ঠিক আছে কিয়নো যদি আমি ফৰেষ্ট সাৰ্ভে অফ ইন্ডিয়াৰ এটা ৰিপৰ্ট চাবলৈ যাওঁ ইউ উইল সি যে অসম ইজ দ্য থাৰ্ড মোষ্ট ফৰেষ্ট ফায়াৰ হ্যাপেনিং ষ্টেট ইন ইণ্ডিয়া নাম্বাৰ অফ অকাৰেন্স অফ ইভেন্ট যদি চাবলৈ যাওঁ সবতকৈ বেছি আমাৰ হয় মিজোৰাম তাৰপিছত মণিপুৰ তাৰপিছত আমাৰ অসম নাম্বাৰ অফ ইভেন্টছ মই কৈছোঁ এক্সটেন্ট অফ ডিজাস্টাৰ আমি সাধাৰণতে দেখা পাওঁ উত্তৰাখণ্ড হিমাচলত তাতে বেছি হৈ যায় কিন্তু নাম্বাৰ অফ ইভেন্টছ আমি আমাৰ অসমত বেছিকৈ দেখা পাওঁ আৰু Council on Energy, Environment and Water Research যদি এটা ৰিপৰ্ট চাবলৈ যাওঁ আমি দেখা পাম যে 62% of the state's forest total আমাৰ ইণ্ডিয়াৰ যিমান states আছে তাৰে যিমানখিনি ফৰেষ্ট আছে তাৰে 62% are vulnerable for forest fire এতিয়া এই ফৰেষ্ট ফায়াৰ যদি আমি এটা যদি vulnerability mapping কৰিবলৈ যাওঁ আমি দেখা পাম যে there are 4 major regions যেনেকৈ আমাৰ নৰ্থ ইষ্ট নৰ্থ ৱেষ্টাৰ্ণ হিমালয়া চেণ্ট্ৰেল ইণ্ডিয়া আৰু আমাৰ ৱেষ্টাৰ্ণ ঘাটছ বা ইষ্টাৰ্ণ ঘাটছ আৰু এই সমূহ ৰিজনৰ ৰিজনছ সমূহ কিয় ফৰেষ্ট ফায়াৰ হোৱা দ্যাট ইজ ডিফাৰেণ্ট ফৰ অল দ্য ৰিজনছ যদি সেয়া আমি চাবলৈ যাওঁ তেনে আমি দেখা পাম যে যদি নৰ্থ ৱেষ্টাৰ্ণ হিমালয়া মানে আমাৰ হিমালয়ান বেল্টৰ যদি আমি কজেছবোৰ চাবলৈ যাওঁ ইউ উইল সি দ্যাট দিজ ফৰেষ্ট আৰ ডমিনেটেড বাই পাইন কাল্টিভেশ্যন বা পাইন ভেজিটেশ্যন আৰু সেই পাইন গছ it has a peculiar thing that is it produces pine oil আৰু সেই পাইন অইল ইজ হাইলি ইনফ্লেমেবল সেই কাৰণে এক্সটেন্ট অফ ফৰেষ্ট ফায়াৰ আমি দেখা পাওঁ নৰ্থ ৱেষ্টাৰ্ণ হিমালয়াত বহুত বেছি হৈ যায় ঠিক আছে তাৰ উপৰি যদি আমি চেণ্ট্ৰেল ইণ্ডিয়াৰ চাবলৈ যাওঁ ইট ইজ ডমিনেটেড বাই ড্ৰাই ডেচিডিয়াছ এণ্ড মইষ্ট ডেচিডিয়াছ টিক এণ্ড ছাল ফৰেষ্ট ঠিক আছে এইসমূহ জংগলত বা এইসমূহ ফৰেষ্টত ফৰেষ্ট ফায়াৰ হোৱাৰ ৰিজনটো এইটো যে পিপল আৰু এংগেজ ইন কালেকশ্যন অফ নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ আৰু এইটোৰ কাৰণে দে বাৰ্ণ দ্য ফৰেষ্ট এৰিয়া নৰ্থ ইষ্টত আমি যদি চাবলৈ যাওঁ দেন ইউ কেন চি যে আমাৰ নৰ্থ ইষ্টৰ ফৰেষ্টসমূহ জেনেৰেলি লোকেল কমিউনিটিজ অ'নড হয় ঠিক আছে ট্ৰাইবেল বেল্ট আমি যোনবোৰ শুনো এতিয়া তাতে দে আৰ এংগেজড ইন হোৱাট স্লেছ এণ্ড বাৰ্ণ এগ্ৰিকালচাৰ যোনটোক আমি শ্বিফটিং কাল্টিভেশ্যন বুলি জানো আৰু যেতিয়া দেট গোজ আউট অফ কণ্ট্ৰল ইট লিডছ টু ফৰেষ্ট ফায়াৰ তাৰ উপৰি ৱেষ্টাৰ্ণ ঘাটছ এইসমূহ ৰিজনত ডিউ টু ভেৰিয়াছ বায়'টিক এক্টিভিটিজ মানে আমি জানো এইসমূহ ৰিজন দিজ আৰ প্লান্টেশ্যন ডমিনেটেড ৰিজন চ' ফৰ প্লান্টেশ্যন ফৰেষ্ট আৰ বিং ক্লিয়াৰ্ড ইন দ্য ফৰ্ম অফ ফৰেষ্ট ফায়াৰ মানে যেতিয়া এক্সটেণ্টটো বাঢ়ি যায় ইট লিডছ টু ফৰেষ্ট ফায়াৰ এতিয়া আমচাঙৰ যিহেতু নাম আহিছে অকণমান আমচাঙৰ বিষয়ে চাই লওঁ যে ইট হেজ মেইনলি comprises of 3 major forest reserve forests খানাপাৰা আমচাং আৰু সাউথ আমচাং আৰু ইট ফৰ্মছ আ contiguous area with মেঘালয়ৰ মাৰা-ডাকডোলা ৰিজাৰ্ভ ফৰেষ্ট আৰু ইয়াতে ফনা আই হেভ ইনক্লুডেড ফ্লাইং ফক্স ক্লো লৰিছ ইউ উইল গেট দিছ কাইণ্ড অফ ফনাছ কিন্তু মেজৰলি এইটো ফেমাছ হয় 3 য়েল্ল' বাটাৰফ্লাইজৰ কাৰণে অলৰেডি অসম প্ৰহৰীৰ আগৰ এটা ছিৰিজত মই দুটা বাটাৰফ্লাই মেজৰ বাটাৰফ্লাই আমাৰ অসমৰ মই এক্সপ্লেইন কৰিছিলোঁ দিছ ইজ দ্য থাৰ্ড ওৱান উইচ ইজ ভেৰি ইম্পৰ্টেণ্ট মেজৰলি ফাউণ্ড ইন থাইলেণ্ড মালয়েছিয়া এণ্ড ছিংগাপুৰ কিন্তু আমাৰ অসমত আমি আমচাং বনাঞ্চলত পাওঁ আৰু এই বনাঞ্চলখনত ইউ উইল চি আ হাইয়েষ্ট পিক যোনটো বনাঞ্চলখনৰ হাইয়েষ্ট পিক দ্যাট ইজ পাৰাহোপা পিক ঠিক আছে আৰু তাৰ উপৰি এটা পিকনিক স্পট উইচ ইজ ভেৰি ফেমাছ এণ্ড ওৱান লেক অলছ' খামৰেঙা বিল ইজ চিটুৱেটেড নিয়াৰ দিছ আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী এতিয়া সাধাৰণতে আমি যেতিয়া ফৰেষ্ট ফায়াৰ শুনো তাৰে নিগেটিভ ইম্পেক্টছবোৰ শুনো তাৰে যে পজিটিভ ইম্পেক্ট থাকে সেইখিনিও আমি ডিছকাছ কৰিম নিগেটিভ ইম্পেক্ট চে ফৰ এক্সাম্পল ইট ৰিডিউচেছ দ্য ফৰেষ্ট কাভাৰ ইন চিম্পল ৱৰ্ডছ মই কওঁ আমাৰ ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া ৰিপৰ্টত আমি দেখা পাইছোঁ আমি এইবাৰ আমাৰ ফৰেষ্ট কাভাৰ ইনক্ৰিজ হৈছে কিন্তু তাতে এটা বস্তু আৰু উল্লেখনীয় যে আমাৰ ফৰেষ্ট ফায়াৰ ইনচিডেণ্টছ হেজ ইনক্ৰিজ বাই 186% ঠিক আছে
তাৰ উপৰি ডেমেজ টু ফৰেষ্ট প্ৰডাক্টিভ পাৱাৰ মানে এইটোৰ পৰা মই এইটো বুজাইছোঁ যে ৰেগুলাৰ যদি ফৰেষ্ট ফায়াৰ ইভেণ্ট হৈ গৈ থাকে ন তেনেহ'লে এটা যদি চে ফৰ এক্সাম্পল এভাৰগ্ৰীণ ফৰেষ্ট ডেট কেন বি ৰিডিউচ টু ৱাট লোৱাৰ গ্ৰেড ফৰেষ্ট যেনেকৈ ডেচিডিয়াছ হৈ যাব পাৰে বা গ্ৰাছলেণ্ড ফৰেষ্ট হৈ যাব পাৰে চ' যোনটো আগতে এভাৰগ্ৰীণ আছিল চ' তাৰ প্ৰডাক্টিভিটি পাৱাৰটো কমি যায় সেই ফৰেষ্টখনৰ লছ অফ ৱাইল্ড লাইফ এণ্ড বাৰ্ডছ ডেট ইজ ভেৰি বুজিবলৈ ভেৰি ইজি কাৰণ যদি ফৰেষ্ট ফায়াৰ আনকণ্ট্ৰল হৈ যায় উই হিউমেন তো উই কেন ৰান বাট হোৱাট এবাউট দ্য wild animals and birds তাৰোপৰি পজিটিভ ইম্পেক্ট ইট ক্লিনজেছ দ্য ফৰেষ্ট ফায়াৰ ঠিক আছে সাধাৰণতে আমি দেখা পাওঁ যে ভেৰি মানে যেতিয়া ছানলাইট বেছি নপৰিব হিউমাছ কণ্টেণ্ট বহুত বেছি হৈ যায় মইশ্চাৰ ৰিটেনশ্যন বহুত বেছি হৈ যায় চ' এটা ফৰেষ্ট ফায়াৰ হ'লে ইট ক্লিনছ দ্য এৰিয়া ঠিক আছে তাৰোপৰি নিউট্ৰিয়েণ্ট চাইকেল সেই হিউমাছখিনি মই যোনটো ক'লোঁ ন হাই হিউমাছ কণ্টেণ্ট হাই অৰ্গেনিক মেটাৰ হৈ যায় ন' ডাউট ইট ইজ ফাৰ্টাইল কিন্তু ডিকম্প'জিশ্যন শ্ল' হোৱাৰ কাৰণে the trees are unable to extract the nutrients কিন্তু এবাৰ ফৰেষ্ট ফায়াৰ হোৱাৰ লগে লগে that molecules are broken down and that is easily can be taken by the plants তাৰোপৰি plant germination কিছুমান plants আছে যি সংখ্যক plants they require some optimum temperature to germinate so তেনেকুৱা টাইপৰ প্লান্টৰ কাৰণে germinationৰ কাৰণে forest fire is important Now, government forest fire karone kiki initiative loise jeneke National Disaster Management Plan 2019 it had included forest fire as a hazard. Tar upori forest fire alert system since 2004 son the Forest Survey of India developed the forest fire alert system to monitor forest fire in real time basis. ঠিক আছে tar upori National Action Plan on Forest Fires aru One Agni Geo portal mane any kind of forest related information if you require you can go to this portal. I hope this topic is clear to you. Now, recently we have seen that our Honorable Home Minister, he had visited our state for attending the 57th annual conference of All Bodo Student Union. Itia BTR regional karne ba BTR regional current development karne you need to what? Give credits to ABSU. All Bodo Student Union. So, tekhet hokolor 57 annual conference karne amar Honorable Home Minister tekhet amar Ohomole ahisil aru আমাৰ এটু নিউজৰ আগতে মই আৰু এটা কৈ দিওঁ হি হ্যাড ইনগ্ৰেটেড দ্য লাচিত বৰফুকন পুলিচ একাডেমি যোনটো আছে আমাৰ ডেৰগাঁও স্মল ইনফৰমেশ্যন আছিলে সেইকাৰণে আই ডিড নট ইনক্লুড ইন পিপিটি আৰু যদি ইয়াৰ ওপৰত যদি আৰু কেতিয়াবা নিউজ আহে তেনেহ'লে আই উইল ডেফিনেটলি ইনক্লুড এতিয়া আপচু যেতিয়া নিউজটো আহিছে GS2 ইউ মাইট হেভ হাৰ্ড এবাউট আ টাৰ্ম যোনটোক আমি প্ৰেছাৰ গ্ৰুপ বুলি কওঁ ঠিক আছে বুজি লওঁ হোৱাট ইজ প্ৰেছাৰ গ্ৰুপ ৰেফাৰ্ছ টু এন অৰ্গেনাইজড এছেম্বলি অফ ইণ্ডিভিজুৱেলছ এইমিং টু ইনফ্লুৱেঞ্চ পাব্লিক অপিনিয়ন অন গভৰ্ণমেণ্ট পলিচিজ এণ্ড একশ্যনছ ঠিক আছে প্ৰেছাৰ গ্ৰুপ সাধাৰণতে তেনেকুৱা টাইপৰ এটা গ্ৰুপিং হয় দ্যাট ৱাট ইনফ্লুৱেঞ্চেছ পাব্লিক পলিচিজ ঠিক আছে আজি চৰকাৰে কিবা এটা পলিচি আনিছে ফৰ দ্য বেটাৰমেণ্ট অফ দ্য পিপল দেন দিছ প্ৰেছাৰ গ্ৰুপছ কেন ৱাট work যে বলে নহয় এই পলিচিটো are not beneficial will not be beneficial যেনেকৈ আমি সাধাৰণতে আমি দেখা পাইছিলোঁ ন যেতিয়া সিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আহিছিলে তেতিয়া we have seen large scale protest ঠিক আছে by our state pressure groups ঠিক আছে এতিয়া সাধাৰণতে প্ৰেছাৰ গ্ৰুপ বহুত ধৰণৰ থাকিব পাৰে business group trade union present organization student organization community association civil society organization এতিয়া এই ষ্টুডেণ্ট অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত আহে আমাৰ আপচু আৰু যেতিয়া ফাৰ্ম বিলছ আহিছিলে উই হেভ চিন পেজেণ্টছ অৰ্গেনাইজেশ্যন দে ৱেৰ ৱাট obstructing বা they were against the policies that were bought by the government so they exert pressures to the government in various forms ঠিক আছে যেনেকৈ lobbying হ'ব পাৰে so there are various forms by which they can what oppose the decision আৰু সদায় oppose কৰিব তেনেকুৱা নহয় they work in coordination with the government for the betterment of the region Now, our Honorable Home Minister, he has credited ABSU for the peace, development and unity of the Bodoland regions. ঠিক আছে এটা কিয় হেতু মই বুজাই দি আছো এতিয়া আমাৰ অসমত আমি এটা 1960s or late 1960s or এটা ইস্যু দেখা পাইছিলোঁ that was referred to as Bodo issue মানে there had been rising demands for a separate Bodo land ঠিক আছে separate Bodo landৰ কাৰণে এটা ডিমাণ্ড আমি দেখা পাইছিলোঁ আৰু পিছত over a period time যেতিয়া আমাৰ অসম আন্দোলন হ'ল both the thing that Bodo issue got subdued for a moment আৰু তেতিয়া there was collective like আমি সবে part লৈছিলোঁ for what আমি ইমিগ্ৰেণ্টছ সকলক যাতে আমি ডিপোৰ্ট কৰিব পাৰোঁ বা তাৰে ইলিগেল ইমিগ্ৰেণ্টছৰ এণ্ট্ৰিৰ ওপৰত আমি there was huge protest in Assam কিন্তু
এই যেতিয়া অসম আন্দোলন শেষ হৈ গ'ল আসাম মুভমেণ্ট শেষ হৈ গ'ল দ্য বড়ো ইছ্যু ইট এগেইন ৰিভাইভড ঠিক আছে কাৰণ দে ফেল্ট দ্যাট এই আমাৰ অসম আন্দোলনটো ৱাজ প্ৰাইমাৰীলি টুৱাৰ্ডছ দ্য এছামিজ কমিউনিটি ঠিক আছে অসমীয়া ঠিক আছে চ' সেই অসমীয়াৰ বেছি চেণ্ট্ৰিক হোৱাৰ কাৰণে দে ফেল্ট যে ন' উই নিড টু ৰিভাইভ আৱাৰ ষ্টেটহুড ডিমাণ্ড আৰু লাহে লাহে 1985ৰ পৰা আমি দেখা পালোঁ যে লাহে লাহে দ্য ডিমাণ্ড ফৰ আ ছেপাৰেট বড়ো লেণ্ড ইট ৰ'জ আপ ঠিক আছে ইন দ্য ফৰ্ম অফ যোনবোৰ যিসকল অৰ্গেনাইজেশ্যন দে ৱেৰ পিচফুলি কোঅৰ্ডিনেটিং উইথ দ্য গভৰ্ণমেণ্ট যেনেকৈ আমাৰ আপছু অল বড়ো ষ্টুডেণ্ট ইউনিয়ন তাৰ পিছত অভাৰ দ্য পিৰিয়ড টাইম আমি দেখা পাম যে দেৰ ৱেন ফ্ৰেগমেণ্টছ দে ৱেণ্ট আউট এণ্ড দে টুক আৰ্মছ ইন দেৰ হেণ্ড যেনেকৈ আমি NDFB ঠিক আছে এতিয়া ইণ্টাৰনেল চিকিউৰিটি আমি ইন ডিটেইলছত আমি এইবোৰ বস্তু পঢ়োঁ য'ত NDFB কেনেকৈ ফৰ্ম হ'ল NDFBৰ মাজত আকৌ ডিফাৰেঞ্চেছ কিয় আহিলে ঠিক আছে তাৰপিছত NDFB আৰু দ্য BLTF চ' এই দুটা মানে ইনচাৰ্জেণ্ট গ্ৰুপৰ মাজত আকৌ মানে ক্লেছেছ আমি দেখা পাওঁ দ্যাট ইজ মেজৰলি আমি ইণ্টাৰনেল চিকিউৰিটিৰ কথা পাতোঁ কিন্তু ইয়াতে অসম প্ৰহৰীত ইমানখিনি ডেপ্থলৈ আমি নাযাওঁ ঠিক আছে এতিয়া সেই মানে ডেভেলপমেণ্টৰ কাৰণে বা ছেপাৰেট ষ্টেটহুডৰ কাৰণে দেৰ ৱেৰ ৰেগুলাৰ ষ্ট্ৰাগলছ ঠিক আছে আৰু সেই ষ্ট্ৰাগলৰ পিছত অন্তত উই হেভ চিন দেৰ ৱেৰ 3 মেজৰ বড়ো একৰ্ডছ দেট ৱেৰ বিং চাইন যেনেকৈ আমি আছাম একৰ্ড শুনা পাওঁ ঠিক তেনেধৰণে বড়ো একৰ্ড চাইন কৰা হৈছিল প্ৰাইমেৰীলি 3 বাৰ 93 2003 2020 এতিয়া 3 বাৰ কিয় চাইন কৰিব লগা হ'ল কাৰণ 1993 যেতিয়া ফাৰ্ষ্ট বড়ো একৰ্ড চাইন কৰা হ'ল তেতিয়া আপছু they signed with the government tripartite eta agreement eta sign kora hoisile but the faction NDFB they were not happy with the provisions of the first Bodo Accord and tar pisot we have seen second Bodo Accord created BTC council form kora hoisil Bodo territorial council kintu yar pisot ami dekha pao je BLTF তেখেতসকলে তো সারেন্ডার কৰি দিয়ে কিন্তু NDFB they did not surrender ঠিক আছে that ultimately culminated when the third Bodo Accord was signed to withdraw and rename the BTC into BTAD ঠিক আছে মানে total Bodo territorial area district to rename কৰা হ'ল as Bodo territorial region ঠিক আছে য'ত যদি outside this BTAD region যদি যেনেকৈ আমি জানো কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি এই ডিস্ট্ৰিক্ট সমূহৰ বাহিৰতো যদি there were Bodos then those villages should be included within the BTR region so তেনেকুৱাকৈ provisions ৰাখি আমি third Bodo Accord sign কৰিলোঁ and তাৰ পিছত we have seen আৰু এবাৰ honorable home minister আহিও তেখেতে এইটো উল্লেখ কৰিছে যে ইয়াতে এই entire processটোত য'ত BTR regionৰ developmentৰ কাৰণে government as well as ABSU as well as the Assam state government they were involved so এইখিনি creditor আমি কিছুমান হয়তো if you look at the speech that he had given then you will see that he had highlighted all the major things এতিয়া এই BTR regionৰ developmentৰ কাৰণে গভৰ্ণমেণ্টে কি ষ্টেপ লৈছে যেনেকৈ Armed Force Special Powers Act it was entirely removed in 2022 চন তাৰ উপৰি one district one productৰ আণ্ডাৰত যোনটো আমি কোকৰাঝাৰৰ mushroom it is very famous and it is being exported to other regions of the country also তাৰ উপৰি the region has received GI tag for traditional Bodo products 21টা traditional productৰ কাৰণে GI tag দিয়া হৈছে তাৰ উপৰি recruitment of 400 Bodo youth into Assam Commando Battalion 400 seats are being reserved for Bodo students বা Bodo youth তাৰ উপৰি এইবাৰ আমি বাজেটতো দেখা পাইছোঁ যে ভূটান বড়োলেণ্ড বে অফ বেংগল B3 corridor এটা ambitious project will be developed for leading into the economic growth of this region তাৰ উপৰি আমি কিছুমান মিশনছো দেখা পাইছিলোঁ Bodoland Pig Mission to create a like hub in the entire northeast region Bodoland to jate entire northeast region piggery sector eta hub hobo pare tare karone this mission was being bought tar upori Bodo handloom mission jot amar Bodo hokolor ji homu handloom products ase tak enhance koribo karone tak government backing eta di bele support dibo karone this mission was being bought itia recently now we are coming to the prelims topic I hope the previous topic was clear to you recently and I am extremely sorry as a extreme bear still I am taking this session so okoman low in energy okoman hoyto voice fumble hobo pare extremely sorry for that now recently ami Kazirangat eta golden color tiger spot korisu Coimbatore based ejon photographer eta golden color tiger spot korise
এতিয়া সবফালেটো হাহাকাৰ লাগিছে গোল্ডেন কালাৰ টাইগাৰ ইমান ইউনিক স্পিচিজ ইউনিক হয় বাট ইট ইজ নট আ মানে ডিফাৰেণ্ট স্পিচিজ দেন বা সাব স্পিচিজ অফ টাইগাৰ এই গোল্ডেন কালাৰটো হৈছে বিকজ অফ মিউটেশ্যন আৰু মিউটেশ্যন হৈ পেলাই সাধাৰণতে টাইগাৰ দুটা কালাৰৰ হ'ব পাৰে ঠিক আছে এটা হৈছে দিছ গোল্ডেন টাইগাৰ আৰু এটা ব্লেক টাইগাৰ যোনটো আমি দেখা পাওঁ উৰিষ্যাত চিমলিপাল ফৰেষ্টত আমি দেখা পাওঁ সেই ব্লেক কালাৰ য'ত ব্লেক গোটেই বডিটো ষ্ট্ৰাইপছটো ব্লেক ডাৰ্ক ব্লেক হৈ যায় টাইগাৰটো দেখাত আৰু এইটো যেনেকৈ গল্ডেন ঠিক আছে এতিয়া দিজ আৰ অলছ' ন'ন এজ টেবি টাইগাৰ্ছ আৰু যেতিয়া মিউটেশ্যন হোৱাৰ পিছত যেতিয়া এগুৱেটিক জিন ৰিগ্ৰেছিভ জিন লেক অফ য়েল্ল' কালাৰ যেতিয়া এগুৱেটিক জিনৰ মিউটেশ্যন হয় তেতিয়া আমি উই গেট দিছ মানে আমাৰ কি বুলি কয় এইটো গোল্ডেন টাইগাৰ আৰু যদি টেবি জিন্সৰ যদি মিউটেশ্যন হয় তেনেহ'লে আমি লেক অফ ব্লেক কালাৰ দেখা পাওঁ ঠিক আছে এতিয়া IUCN ষ্টেটাছ এণ্ডেঞ্জাৰ্ড আৰু ভেৰি ৰেৰ ঠিক আছে বহুত ৰেৰ আৰু ৰিগ্ৰেছিভ মানে ইয়াৰ মিনিংটো হৈছে অৰ্থাৎ যে চে ফৰ এক্সাম্পল এই গল্ডেনটো হ'বৰ কাৰণে বোথ পেৰেণ্ট হেজ টু হেভ দ্য জিন সেইটোক আমি ৰিগ্ৰেছিভ জিন বুলি কওঁ আৰু যেতিয়া এজন পেৰেণ্টৰ পৰা আহে দ্যাট ইজ এ ডমিনেণ্ট জিন ঠিক আছে এতিয়া এইবাৰে প্ৰথমবাৰ নহয় আমি কাজিৰঙাত এই গোল্ডেন টাইগাৰটো স্পট কৰা আমি 2020 চনতো হয়তো আই ফৰগট দ্য এক্সাক্ট ইয়াৰ বাট 2020 চনতো উই হেড 2020 উই হেড স্পটেড ওৱান গোল্ডেন কালাৰ টাইগাৰ যাৰ নাম থোৱা হৈছিল কাজি 106F ঠিক আছে চিমিলাৰ টাইগাৰ নট দ্যাট ওৱান আমি আকৌ স্পট কৰিছোঁ আমাৰ কাজিৰঙাত আৰু যোনটো মই ক'লোঁ ন উৰিষ্যাটো উই চি ব্লেক টাইগাৰ্ছ যোনটো মিউটেশ্যনৰ কাৰণে ব্লেক হৈ যায় Melanistic tiger, black tiger are found in Simlipal যোনটো মই ক'লোঁ dark coloration is due to genetic condition known as melanism where there is an excessive development মানে যেনেকৈ আমি জানো ন even আমাৰ humanতো if the melanin content is very high then the color of the skin becomes dark ঠিক আছে I hope this topic is clear kindly attempt this question in the comment section next topic আমাৰ লক্ষহীৰা বাইদেউ স্পেলিং ইয়াতে অকণমান ভুল হৈছে ৱাই এটা থাকিব সৰি ফৰ দ্য মিছপ্ৰিণ্ট লক্ষহীৰা বাইদেউ ৰিচেণ্টলি উই লষ্ট হাৰ ৰিচেণ্টলি এতিয়া তেখেতক যদি আমি ক'বলৈ যাওঁ শ্বি ৱাজ লাইক এছেট ফৰ আৱাৰ ষ্টেট কাৰণ শ্বি ৱাজ দ্য ফাৰ্ষ্ট ফিমেল লেডি উইচ ৱাজ বিং ৰেকগনাইজড বাই অল ইণ্ডিয়া ৰেডিঅ' এজ দ্য অনলি ফাৰ্ষ্ট বা অনলি এছামিছ উইমেন in 3 segments যেনেকৈ singer composer lyricist at the same time recognize কৰিছিল অল ইণ্ডিয়া ৰেডিঅ'ই আৰু তেখেতৰ কিছুমান লিটাৰী কণ্ট্ৰিবিউশ্যনো আছে যেনে কিতাপ লিখিছিল তেখেতে প্ৰথমা তাৰপিছত আমাৰ প্ৰাণৰ মুক্তি ধৰা তাপসী এইসমূহ কিতাপ since for this year she becomes important so at least try to memorize the name of this books তাৰ উপৰি তেখেতৰ কিছুমান যদি ইম্পৰ্টেণ্ট এৱাৰ্ডছ মই ক'বলৈ যাওঁ she had received best playback singer for her playback singing in লাচিত বৰফুকন যোনখন মুভি ৰিলিজ হৈছিল in the year 1968 তাৰ উপৰি শিল্পী এৱাৰ্ড তেখেতে 2003 চনত লাভ কৰিছিলে সাহিত্য সভাৰ এৱাৰ্ড 1995ত তেখেতে ৰিচিভ কৰিছিলে তাৰ উপৰি লাষ্ট ইয়াৰ মই এইটো কভাৰো কৰিছিলোঁ চাগে ফেব্ৰুৱাৰী মাহত she had received the সংগীত নাটক একাডেমীৰ আপোনাৰ এটা স্পেচিয়েল মানে এৱাৰ্ড এটা ফৰ হাৰ অভাৰঅল কণ্ট্ৰিবিউশ্যন ইন দ্য পাৰফৰ্মিং আৰ্টছ 2022 চনৰ কাৰণে শ্বি ৱাজ বিং এৱাৰ্ডেড আমাৰ প্ৰিলিমছৰ কাৰণে অকণমান ইম্পৰ্টেণ্ট হৈ যায় ৰিচেণ্টলি নিউজত আছিলে চানা বাৰ্কা ঠিক আছে যোনটো আমি চেং মাছ বুলি যোনটো আমি কওঁ ন অলপমান ডিফাৰেণ্ট চেং মাছ হয় এইটো ঠিক আছে যাক আমি পিপলি চেং বা চেং গৰকা বুলি কওঁ ৰিচেণ্টলি ডিব্ৰুগড় এয়াৰপৰ্টত ইট ৱাজ মানে কি বুলি কয় মানে স্মাগল কৰোঁতে এইটো ধৰা পৰিছিল চ' ইট ৱাজ এ নিউজ ঠিক আছে যদি ইয়াৰ ফিচাৰ্ছ আমি চাওঁ ইলংগেটেড বডি উইথ লং ডৰ্চেল ফিন্স ইউ কেন চি ফিন্সবোৰ কিমান দীঘল ঠিক আছে তাৰ উপৰি চেঞ্জিং পেটাৰ্ণ এণ্ড কালাৰ মানে কি বুলি কয় মানে একুৱাৰিয়ামত থ'বৰ কাৰণে যোনটো কয় ন চ' তেনেকুৱা টাইপৰ ফিছ এটা এস্থেটিক এটা লুক এটা দিয়ে সেইকাৰণে দিজ আৰ বিং এক্সপৰ্টেড মানে স্মাগলড এতিয়া কনজাৰ্ভেশ্যন ষ্টেটাছ যদি আমি চাবলৈ যাওঁ দেন দিজ আৰ বিং ৰেকগনাইজড এজ ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড ঠিক আছে চ' দিছ ইজ ইম্পৰ্টেণ্ট আৰু আমাৰ অসমত এই মাছটো যিহেতু পায় এণ্ডেমিক হয় চ' দিছ ইজ ইম্পৰ্টেণ্ট এতিয়া এই প্ৰত্যেক অসম প্ৰহৰীত যেনেকৈ আমাৰ মেইনছৰ কণ্টেণ্ট থাকে
ঠিক তেনেধৰণে এইবাৰো মেইনছৰ কণ্টেণ্ট এইটো ৰাখিছোঁ যে whenever question comes যদি মেইনছত এনেকুৱা ধৰণৰ question আমি এনকাউণ্টাৰ কৰোঁ যে rapid urbanization and industrialization have significantly contributed to the deteriorating air quality in Assam. Analyze this statement and suggest measures. Questionটো মই ডাইৰেক্ট কমপ্লিটলি ডিছকাছ নকৰোঁ কিন্তু সাধাৰণতে এনেকুৱা question আহিলে ষ্টুডেণ্টছবোৰে কি কৰে ডিৰেক্টলি আহি যায় কিহত যে problems কি কি যেনেকৈ এটা কৈছে এনালাইজ দি ষ্টেটমেণ্ট কিয় মানে কিয় এয়াৰ পলিউশ্যন হৈছে সেইবোৰ পইণ্টছলৈ আহি যায় কিন্তু ৱেন এভাৰ দিছ কাইণ্ড অফ কুৱেশ্যন কামছ ন মই আগতেও হয়তো কৈছোঁ যে ইউ নিড টু লাৰ্ণ টু ব্ৰেক দ্য কুৱেশ্যন যে কি ইচ এণ্ড এভৰি ৱৰ্ড ইন এ কুৱেশ্যন বিকামছ ইম্পৰ্টেণ্ট যেনেকৈ ইয়াতে কৈছে ন ৰেপিড আৰ্বানাইজেশ্যন ফাৰ্ষ্ট এড্ৰেছ দিছ তাৰপিছত ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এড্ৰেছ দিছ মানে এনেই দিয়া নাই ৱৰ্ডটো ইউ হেভ টু এড্ৰেছ ইচ এণ্ড এভৰি ৱৰ্ড এণ্ড ইচ এণ্ড এভৰি লাইন ইন দ্য কুৱেশ্যন ঠিক আছে চ' ৰেপিড আৰ্বানাইজেশ্যন যেতিয়া কৈছে মানে ৰিচেণ্টলি আই হেভ কোনোবা এটা এপিচ'ডত আই হেভ মেনশ্যন যে গুৱাহাটীত এতিয়া কাৰেণ্ট পপুলেশ্যন 1.1 মিলিয়ন এণ্ড ইট ইজ বিং প্ৰজেক্টেড যে বাই 2035 পপুলেশ্যন হৈ যাব 1.5 মিলিয়ন চ' আৰ্বানাইজেশ্যন একচুৱেলি কি হয় ৰুৰেল টু আৰ্বান মুভমেণ্ট চ' ইন মানে একদম লেমেন লেংগুৱেজত মই কৈছোঁ চ' পপুলেশ্যন যদি ইমান বাঢ়িবলৈ গৈ আছে চ' দেট ইজ আৰ্বানাইজেশ্যন ন ঠিক আছে এণ্ড তাৰ উপৰি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত ইউ কেন মেনশ্যন অল দিছ থিংছ যে বৰ্ণিহাটত যিমানখিনি ইণ্ডাষ্ট্ৰিজ আছে ন ইয়াতে নম্বৰ্ছখিনি মই মেনশ্যন কৰিছোঁ যে 39 ইণ্ডাষ্ট্ৰিয়েল ইউনিটছ আৰ ইন আছাম আৰু 49 মেঘালয়া মানে বৰ্ণিহাট দেট ইজ ইন মেঘালয়া কিন্তু আমাৰ অসমৰ তামুলীকুচি দেট ইজ ইন আছাম ছাইড ঠিক আছে বৰ্ডাৰ এৰিয়া হয় ন চ' 39 ইণ্ডাষ্ট্ৰিজ সেনেকুৱা আমাৰ অসম ছাইডে আছে 41 তেনেকুৱা মেঘালয় ছাইডে আছে এণ্ড দে আৰ দ্য মেজৰ কণ্ট্ৰিবিউটাৰ্ছ অফ পাৰ্টিকুলেট মেটাৰ 2.5 ঠিক আছে ইয়াতে মই নম্বৰ্ছখিনিলৈকে মই মেনশ্যন কৰি দিছোঁ ঠিক আছে চ' ইউ কেন কোট অল দিছ থিংছ ইন্ট্ৰডাকশ্যনত মেজৰলি হেল্প কৰিব আৰু কেতিয়াবা যদি মেইনছৰ আনচাৰ লিখা যায় কাৰণ অসম এনভাইৰমেণ্ট ইজ ইম্পৰ্টেণ্ট আৰু এই অসম এনভাইৰমেণ্টত যদি কুৱেশ্যন কেতিয়াবা পলিউশ্যনৰ ওপৰত আহে অলৱেজ কোট দিছ আৰু যদি ইণ্ডিয়াৰ ওপৰতো আহে দেন অলছ' কোট দিছ ঠিক আছে কাৰণ ইউ উইল বি এবল টু গিভ এন আছাম এংগল এণ্ড যিসকল ষ্টুডেণ্টছে দে ৱান্ট টু এটেম্প দিছ কুৱেশ্যন ইউ কেন চেণ্ড দ্য আনচাৰ ইন দ্য স্মাৰ্ট IAS evaluations@gmail.com ঠিক আছে নেক্সট মেইনছ ৰিলেটেড কণ্টেণ্ট হৈছে যে আমি সদায় চিল্ক মানে আমাৰ যোনটো চেৰিকালচাৰ ইণ্ডাষ্ট্ৰি আমাৰ অসমত দেখা পাওঁ কেতিয়াবা তাৰে প্ৰব্লেমছ সুধিব পাৰে বা চেৰিকালচাৰ ইণ্ডাষ্ট্ৰি কাৰণ কেইটামানেতো আমাৰ ইণ্ডাষ্ট্ৰি আছে চেৰিকালচাৰ টি ঠিক আছে চ' এই চেৰিকালচাৰ ইণ্ডাষ্ট্ৰিত কাৰণ বেল মেটেল ইণ্ডাষ্ট্ৰিৰ ওপৰত কুৱেশ্যন আহিছে অলৰেডি এবাৰ মেইনছত চ' চেৰিকালচাৰ ইণ্ডাষ্ট্ৰিত যদি কেতিয়াবা প্ৰব্লেম ইউ হেভ টু মেনশ্যন ইউ কেন মেনশ্যন যে দুই ধৰণৰ ডিজিজ ঠিক আছে গ্লাছেৰেলা এণ্ড ভাইৰাছ আই কেনট ফ্লেচেৰেলা মানে you need to remember I need not have to so Glasserella and Flacerella these two are the disease caused by bacteria and virus এইটোৱে এটেক কৰে আমাৰ কিহত আমাৰ মুগা চিল্কৰ ওপৰত ঠিক আছে কিয় বিকজ মুগাৰ জেনেৰেলি আমি দেখা পাওঁ জাৰুৱা জেঠুৱা আহাৰুৱা আৰু কাটিয়া ঠিক আছে এইসমূহ হৈছে এটা বছৰৰ টাইম পিৰিয়ড য'ত আমি চিল্কৱৰ্ম আমি ৰিয়েৰিং কৰোঁ কিন্তু এতিয়া ডিউ টু ক্লাইমেট চেঞ্জ কি হৈছে টেম্পাৰেচাৰ ৰাইজৰ কাৰণে এই ৰিয়েৰিং ফেজটো আগুৱা পিছুৱা হৈ গৈছে ঠিক আছে যাৰ কাৰণে কি হৈছে মানে সাধাৰণতে যোনটো ক'লো ন মুগা ৰিয়েৰিঙৰ টেম্পাৰেচাৰ 20 to 30 ডিগ্ৰী থাকিব লাগে কিন্তু এই ক্লাইমেট চেঞ্জৰ কাৰণে কি হৈছে এই শিফটিং হৈ গৈছে এইটোৰ ঠিক আছে এণ্ড শিফটিং হৈ যোৱাৰ কাৰণে আৰু কি হৈছে টেম্পাৰেচাৰ ৰাইজ চ' এই টেম্পাৰেচাৰ ৰাইজৰ কাৰণে আমাৰ এই মুগা আমাৰ চিল্কসমূহ দে আৰ গেটিং ভালনাৰেবল টু দিছ ডিজিজেছ এতিয়া যেতিয়া আমি চেৰিকালচাৰ প্ৰব্লেম আমি লিখোঁ তেতিয়া আমি কৈ দিওঁ যে বিকজ অফ দ্য ক্লাইমেট চেঞ্জ মুগা চিল্ক বা চিল্কৱৰ্মৰ প্ৰব্লেম হয় বাট ইউ হেভ টু মেনশ্যন দ্য নেম ঠিক আছে যে ৰাইজ ইন টেম্পাৰেচাৰ লিডছ টু ইনক্ৰিজ ইন দ্য পপুলেশ্যন অফ দিছ কাইণ্ড অফ diseases ঠিক আছে then you will be able to fetch good marks এতিয়া লাষ্ট উইকৰ যোনটো মই কুৱেশ্যন দিছিলোঁ তাতে দ্য অপশ্যন অকণমান দিওঁতে মোৰ ভুল হৈছে চৰি ফৰ দেট কাৰণ 1 আৰু 2 দি থোৱা আছিলে দ্য আনচাৰ শুড হেভ বিন 1 and 3 কাৰণ হাইয়েষ্ট চিভিলিয়ান এৱাৰ্ড সেইটোত আমাৰ একো ডাউট নাই 2021 চন একদম কাৰেক্ট ষ্টেটমেণ্ট তাৰোপৰি ফাৰ্ষ্ট ৰিচিপিয়েণ্ট আমাৰ তপন শইকীয়া তেখেত বুলি কৈছে নহয় ইট ৱাজ ৰতন টাটা চ' 2 নম্বৰটো যদি ভুল হৈ যায় তাৰপিছত দ্য এভাৰ ফিচাৰ্ছ এণ্ড ইমেজ অফ জাপি মই সেইটো ভিডিঅ'টো কৈছিলোঁ জাপি ক'ৰ ওপৰত এটা হলং গছৰ পাতৰ ওপৰত বনাই থোৱা আছে চ' 1 and 3 কাৰেক্ট হৈ যায় চ' দ্য আনচাৰ শুড হেভ বিন A এণ্ড দ'জ অফ দ্য ষ্টুডেণ্ট হু আণ্ডাৰষ্টুড যে ভুল হ'ব পাৰে মানুহ মাত্ৰেই ভুল থেংক ইউ ছ' মাছ ফৰ ছাপৰ্টিং এণ্ড দ'জ হু ডিড নট লাইক ইট চৰি ফৰ দেট আৰু ভৱিষ্যতে আই উইল ট্ৰাই যাতে এনেকুৱা ভুল নহয়
বাকি episode to azir session to okkoman I was down in energy, sorry for that, don't mind. Aru agontuk sorry, next week on aru log pam. Thank you so much for watching the video. Jihomu questions disu you can attempt in the comment section. If you have any suggestion, kindly let me know in the comment section. Aru one just suggestion mur lobo loga asile, I had seen one comment jot koisile je slides jot besi information thakile okoman digdar hoy. Jodi slides jot information rakhibo nalage, please let me know. I will just put ekdom minimal information rakhi pelai I will explain the topic. See moi topic buror common explanation ate kiu slide ot kiu include koru jare pisot student bure jede porhe they are able to recollect the events ba ji information thake he karone moi slide ot include koru. If you have any suggestions je sir rakhibo nalage, please let me know. I will remove the content. I will just include ekdom kom information rakhi pelai moi slides khini banam, thik ase. That is open to you all. You can let me know in the comment section. And thank you so much for watching the video. We will meet again next week. Thank you so much. And kindly like, comment, share and subscribe.